স্বাগতম বিৰতিৰ পাছত ডিব্ৰুগড়ৰ চুৰিকৈ গোমাংস সৰবৰাহৰ ঘটনা সংঘটিত হৈছে। সৰবৰাহৰ অভিযোগত তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে। মিৰাজ খান, ৰফিক খান, ইমৰাণ আলী গ্ৰেপ্তাৰ কৰা হৈছে। অসম গো সুৰক্ষা আইনৰ অধীনত গ্ৰেপ্তাৰ কৰা হৈছে। 797/22 নম্বৰ গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে আটাইকেইজনকে। পুনৰ কৈছো, ডিব্ৰুগড়ৰ চুৰিকৈ গোমাংস সৰবৰাহৰ ঘটনা সৰবৰাহৰ অভিযোগত তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে। মিৰাজ খান, ৰফিক খান, ইমৰাণ আলী গ্ৰেপ্তাৰ কৰা হৈছে। অসম গো সুৰক্ষা আইনৰ অধীনত গ্ৰেপ্তাৰ কৰা হৈছে। 797/22 নম্বৰ গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে আটাইকেইজনকে। টিয়কত বিচৰণ কৰি থকা গঁড়ৰ আক্ৰমণত গৌধনৰ মৃত্যু। বৰ্তমান এটা জলাশয়ত বিচৰণ কৰি আছে গঁড় দুটাই। টিয়কৰ কাকৈজান অঞ্চলত দুটাকৈ গঁড়ে মুক্ত বিচৰণ কৰে। মানুহলৈ চোঁচা লৈ গঁড় খেদোৱাৰ চেষ্টা বন বিভাগৰ। বনাঞ্চললৈ গঁড় খেদি পঠিয়াবলৈ সক্ষম হোৱা নাই বন বিভাগ। তিনিচুকীয়াৰ এখন পথাৰত অৱস্থান কৰি আছে গঁড় দুটাই। এতিয়াও তাত অৱস্থান কৰি আছে। আমাৰ সাংবাদিক দিগন্তই আমাক দেখুৱাইছিল, পুৱাৰ ভাগৰ পৰা যিহেতু দেখিবলৈ পোৱা গৈছিলে গঁড় দুটাই এনেধৰণে তাত মুক্তভাৱে বিচৰণ কৰি ফুৰিছে। তাৰ পিছত পথাৰত যিসমূহ গৰু ছাগলী মেলি দিয়া হয় সেই গৰু ছাগলী খেদিবলৈ আৰম্ভ কৰে আৰু খেদি খেদি এটা গৰুক আক্ৰমণ কৰে আৰু গৰুটোৰ সেই সময়ছোৱাত গৰুটোৰ মৃত্যু হয়। আৰু কিন্তু তাতোকৈ ডাঙৰ কথাটো হৈছে যিসকল লোক যথেষ্ট সংখ্যক লোক আছে গাঁওখনত সকলো লোক ওলাই আহিছে আৰু সকলো লোকে যেনেধৰণে চিঞৰ বাখৰ কৰিছে আৰু সেই চিঞৰ বাখৰৰ ফলত গঁড়কেইটা আতংকিত হৈ পৰিছে আৰু আতংকিত হৈ গঁড়ে এনেধৰণে আক্ৰমণ কৰা বুলি বন বিভাগৰ তৰফৰ পৰা জানিবলৈ দিছে। এইফালে কাহিলী পুৱাতে মহানগৰী নুনমাটিত বিচৰণ কৰিলে এটা প্ৰকাণ্ড হৰিণে। হৰিণটোৰ মুক্ত বিচৰণ প্ৰত্যক্ষ কৰিলে অঞ্চলবাসীয়ে। মহানগৰী মেগজিন পথত মুক্তভাৱে বিচৰণ কৰি ফুৰে হৰিণাটোৱে। পাহাৰৰ পৰা নামি অহাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। দেখিবলৈ পোৱা গৈছে এটা প্ৰকাণ্ড হৰিণ। ৰাজপথত চলাচল কৰা হৰিণটো প্ৰথমতে যান বাহনৰ খুন্দাৰ পৰা ৰক্ষা পৰিছে। হৰিণটোৱে যিহেতু এনেধৰণে পথৰ মাজেৰে খোজকাঢ়ি ফুৰিছে, যথেষ্ট ডাঙৰ ডাঙৰ বাহন আছে আৰু এই ঠাইটুকুৰা মেগজিনৰ ওচৰৰ ঠাই, গতিকে তাত যিহেতু যথেষ্ট বাহন অহা যোৱা কৰি থাকে। প্ৰাতঃভ্ৰমণ কৰিবলৈ অহা পথচাৰীয়ে হৰিণটো প্ৰত্যক্ষ কৰে আৰু পাহাৰলৈ খেদি পঠিয়ায়। খাদ্যৰ সন্ধানত এনেধৰণে প্ৰায় মহানগৰী নাৰেঙ্গী, হাতগাঁও আদি অঞ্চলৰ ৰাজপথত বন্যহস্তিক আমি দেখিবলৈ পাইছোঁ আৰু হৰিণেও স্বাভাৱিকভাৱে বিচৰণ কৰি ফুৰে। গতিকে সেই সময়ছোৱাত দুৰ্ঘটনা হয়তো সংঘটিত হ'লহেঁতেন হয়, কাৰণ ডাঙৰ ডাঙৰ যিসমূহ বাহন অহা যোৱা কৰি আছে। কিন্তু সৌভাগ্যক্ৰমে একো নহ'ল, প্ৰত্যক্ষদৰ্শীয়ে হৰিণটো হাবিলৈ খেদি পঠিয়ালে। ৰাতিপুৱা ৱাৰ্কিং কৰিব আহোঁতে দেখা পালোঁ হৰিণাটো মানে এইখন পাহাৰৰ পৰা নামি আহিছে। নামি এইখন চিৰাখানাৰ লগত লাগি থকা পাহাৰটো, চিৰাখানৰ পৰা প্ৰায় আগে পিছে এনেকৈ আৰু ঠিক ঠাণ্ডাৰ ছিজনত নামি আহে। নামি অহাৰ পিছত এতিয়া ৰাস্তাৰ মাজত যিহেতু ইফালৰ পৰা গাড়ী গৈ আছে, ইফালৰ পৰা গাড়ী গৈ আছে, মানে আমাৰো অলপ নিজকেও বেয়া লাগে যদি বাই চান্স কিবাকে গাড়ী যদি এক্সিডেণ্ট কৰি দিয়ে ইমান ডাঙৰ হৰিণা এটা। গতিকে এইটো আমি হৰিণা কিছুমানে বেলেগত পহু বুলি কয়, আমি হৰিণা বুলিয়ে কওঁ। এইখন এইটো প্ৰায় নামি আহি থাকে। এইটো মানে এইখন ৰঞ্জী ট্ৰফিত অসমৰ জয়। 18 ৰাণত হায়দৰাবাদক পৰাস্ত কৰিলে অসমে। দুটা ইনিংছত ৰিয়ান পৰাগে দখল কৰিলে 8 উইকেট। দ্বিতীয় ইনিংছত ৰিয়ানৰ বিস্ফোৰক 28 বলত 78 ৰাণ সংগ্ৰহ। ৰিয়ান পৰাগলৈ মেন অব দ্য মেচ সন্মান আগবঢ়োৱা হৈছে। ৰঞ্জী ট্ৰফিত অসমৰ জয়। 18 ৰাণত হায়দৰাবাদক পৰাস্ত কৰিলে অসমে। দুটা ইনিংছত ৰিয়ান পৰাগে দখল কৰিলে 8 উইকেট। দ্বিতীয় ইনিংছত ৰিয়ানৰ বিস্ফোৰক 28 বলত 78 ৰাণ সংগ্ৰহ কৰিছে। ৰিয়ান পৰাগলৈ মেন অব দ্য মেচ সন্মান আগবঢ়োৱা হৈছে। ব্ৰেকিং নিউজ। দক্ষিণ কামৰূপৰ সোণতলীত অগ্নিকাণ্ডৰ ঘটনা। সোণতলীৰ ডেকা চাং বৰীবৰীয়া বজাৰত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। অগ্নিকাণ্ডৰ ফলত 15খন দোকান জুইত জাহ গৈছে। নিশা প্ৰায় 3:30 বজাত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সন্দেহ। ৰাইজৰ প্ৰচেষ্টাত নিৰ্বাপন কৰে জুই। অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী পলমকৈ উপস্থিতিও আছে অভিযোগ ৰাইজৰ। ৰাইজৰ অভিযোগ উত্থাপন কৰিছে যে অগ্নি নিৰ্বাপক বাহিনীৰ বাহন পলমকৈ উপস্থিত হৈছে তাত। কিন্তু যিয়ে নহওক, অগ্নি নিৰ্বাপক বাহিনীৰ বাহন আৰু ৰাইজৰ সহযোগিতাত জুই নিৰ্বাপিত কৰিবলৈ সক্ষম হয়। সোণতলীৰ ডেকা চাং ৰবিবৰীয়া বজাৰত এই ঘটনা সংঘটিত হৈছে। অগ্নিকাণ্ডত ইতিমধ্যে কেইবাখনো দোকান ভস্মীভূত হৈছে। পুৱতি নিশাৰ ভাগত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। ৰাইজে সন্দেহ প্ৰকাশ কৰিছে শ্বৰ্ট চাৰ্কিটৰ ফলত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে।